মহাত্মা গান্ধী অসম ভ্ৰমণক বিষয়বস্তু হিচাপে লৈ এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ আমাৰ এগৰাকী নিয়মীয়া ভিউৱাৰ্ছে অনুৰোধ জনাইছিল আৰু তেওঁৰ অনুৰোধ ৰক্ষা কৰি আপোনালোকৰ এই ভিডিঅ'টো আগবঢ়াইছোঁ। প্ৰিয় ভিউৱাৰ্ছসকল, কুকিং অসমলৈ পুনৰবাৰ মই বিশ্ব সকলোকে স্বাগত জনাইছোঁ। অসমৰ ৰাজ্যিক প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত অসম বিষয়ক যথেষ্ট সংখ্যক প্ৰশ্ন থাকে আৰু বিগত পৰীক্ষাসমূহতো অসম বিষয়ক বহুখিনি প্ৰশ্নই ঠাই পাইছিল। সেয়েহে আপোনালোকেও চিলেবাছ খৰচি মাৰি পঢ়াৰ লগতে অসমৰ ইতিহাস, ভূগোল, ৰাজনীতি, অৰ্থনীতি, সাহিত্য আৰু সংস্কৃতি বিষয়ক প্ৰয়োজনীয় বিষয়বস্তুসমূহ নিৰ্বাচন কৰি পঢ়িব। লগতে অসম বিষয়ক নিৰ্ভৰযোগ্য আৰু প্ৰয়োজনীয় লগতে অতি দৰকাৰী ইনফৰ্মেশ্যনৰ কাৰণে কুইজিং অসম নিয়মীয়াকৈ চাব পাৰে। কুৱেশ্যন নম্বৰ 1, মহাত্মা গান্ধী সৰ্বমুঠ অসমলৈ কিমানবাৰ আহিছিল? অপশ্যন এ এবাৰ, অপশ্যন বি দুবাৰ, অপশ্যন চি 3বাৰ, অপশ্যন ডি 4বাৰ আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি 4বাৰ। নেক্সট কুৱেশ্যন নম্বৰ 2, তলৰ কোনটো বৰ্ষত মহাত্মা গান্ধী অসমলৈ অহা নাছিল? আৰু ইয়াৰ অপশ্যনসমূহ হ'ল অপশ্যন এ 1921, অপশ্যন বি 1925, অপশ্যন চি 1934, অপশ্যন ডি 1944 আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি 1925। 1925 চনত মহাত্মা গান্ধী অসমলৈ অহা নাছিল। নেক্সট কুৱেশ্যন নম্বৰ 3, 1926 চনত মহাত্মা গান্ধী অসমলৈ আহিছিল এ অস্পৃশ্যতা নিবাৰণৰ অৰ্থে, বি অসহযোগ আন্দোলনৰ কাৰ্যসূচীত ভাগ ল'বলৈ, চি তিলক স্বৰাজ পুঁজি সংগ্ৰহ কৰিবলৈ, ডি পাণ্ডুত অনুষ্ঠিত হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি পাণ্ডুত অনুষ্ঠিত হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ। নেক্সট কুৱেশ্যন নম্বৰ 4, 1921 চনৰ 1 ছেপ্টেম্বৰত মহাত্মা গান্ধীয়ে প্ৰথম অসম ভ্ৰমণৰ অভিজ্ঞতাৰে লিখা লাভলী আছাম শীৰ্ষক প্ৰবন্ধটো তলৰ কোনখন কাকতত প্ৰকাশ হৈছিল? অপশ্যন এ নৱজীৱন পত্ৰিকা, অপশ্যন বি য়ং ইণ্ডিয়া, অপশ্যন চি ইণ্ডিয়ান অপিনিয়ন, অপশ্যন ডি হৰিজন আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি য়ং ইণ্ডিয়া। নেক্সট কুৱেশ্যন নম্বৰ 5, 1944 চনত মহাত্মা গান্ধীয়ে শেষৰটো অসম ভ্ৰমণত তলৰ কোনখন বিখ্যাত ঠাই পৰিভ্ৰমণ কৰিছিল? আৰু ইয়াৰ অপশ্যনসমূহ হ'ল অপশ্যন এ তেজপুৰ, অপশ্যন বি মাজুলী, অপশ্যন চি শুৱালকুছি, অপশ্যন ডি গহপুৰ আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি শুৱালকুছি। জাতিৰ পিতা মহাত্মা গান্ধী সৰ্বমুঠ 4বাৰ অসম ভ্ৰমণ কৰিছিলে। তেওঁ 1921 চনত, 1926, 1936 আৰু 1946 চনত অসম ভ্ৰমণ কৰিছিল। প্ৰিয় ভিউৱাৰ্ছসকল, আহকচোন এইবাৰ থোৰতে আমি মহাত্মা গান্ধীৰ 4টা অসম ভ্ৰমণৰ বিষয়ে থোৰতে কিছু কথা জানি লওঁ। সমগ্ৰ ভাৰতবৰ্ষত অসহযোগ আন্দোলনৰ কাৰ্যসূচী চলি থকা সময়তে মহাত্মা গান্ধীয়ে প্ৰথমবাৰলৈ অসম ভ্ৰমণ কৰিছিলে। 1921 চনৰ 18 আগষ্টত সাদিনীয়া কাৰ্যসূচীৰে মহাত্মা গান্ধীয়ে প্ৰথমবাৰ অসম ভ্ৰমণ কৰিছিল। অসমত নতুনকৈ গঠন হোৱা ৰাজনৈতিক সংগঠন অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আমন্ত্ৰণক্ৰমে মহাত্মা গান্ধী অসমলৈ আহিছিল। তেওঁৰ উক্ত ভ্ৰমণৰ উদ্দেশ্য আছিল অসমত অসহযোগ আন্দোলনৰ জৰিয়তে ব্ৰিটিছ বিৰোধী সংগ্ৰাম আগুৱাই নিয়া আৰু তিলক স্বৰাজ পুঁজিলৈ বৰঙণি সংগ্ৰহ কৰা। যিহেতু সেই সময়ত বাল গংগাধৰ তিলকৰ মৃত্যু হৈছিলে আৰু তেখেতৰ স্মৃতিত তিলক স্বৰাজ পুঁজি গঠন কৰা হৈছিলে আৰু তিলক স্বৰাজ পুঁজিৰ সংগ্ৰহিত ধনৰাশি ভাৰতীয় জাতীয় আন্দোলনৰ খৰচ কৰা হৈছিলে। লগতে গুৱাহাটী ভৰলুস্থিত দেশভক্ত তৰুণৰাম ফুকনৰ ঘৰৰ চোতালত গান্ধীজীয়ে বিদেশী বস্ত্ৰ দাহৰ এক বৃহৎ কাৰ্যসূচী হাতত লৈছিল। অসমত বিদেশী বস্ত্ৰ দাহৰ কাৰ্যসূচীৰ কথা তেওঁ পিছলৈ হিন্দু স্বৰাজত লিখিছিলে। আৰু এইখিনিতে উল্লেখ কৰিব লাগিব, বিদেশী বস্ত্ৰ দাহ যজ্ঞত প্ৰথমে বিদেশী বস্ত্ৰ জাপি দিয়া উল্লেখযোগ্য অসমীয়াগৰাকী হ'ল দেশপ্ৰাণ চন্দ্ৰনাথ শৰ্মা। উক্ত ভ্ৰমণত মহাত্মা গান্ধীয়ে হৰিবিলাস আগৰৱালা পৰিয়ালৰ তেজপুৰৰ বাসভৱন পকীত বাহাৰ পাতিছিল আৰু পকী হ'ল অসমৰ প্ৰথমটো পকী ঘৰ, যিটো কাৰণে তাৰ নামটো পকী হৈছে। আৰু পকীৰ এটি কোঠাতে গান্ধীজীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই জ্যোতিপ্ৰসাদ আগৰৱালাৰ মাতৃক কিৰণময়ী আগৰৱালাই শিপিনী সংঘ নামেৰে এটা তাঁত বোৱা প্ৰতিষ্ঠান খুলিছিল। শিপিনী সংঘ বয়ন শিল্প কেন্দ্ৰটি পৰিভ্ৰমণ কৰি গান্ধীজীয়ে তেজপুৰ মহিলা সমিতিৰ সভানেত্ৰী পৰম হিতৈষিনী কিৰণময়ী আগৰৱালাৰ কৰ্মপটুতা দেখি অভিভূত হৈছিল। লগতে সেই সময়ত বহুতো স্বেচ্ছাসেৱকে জ্যোতিপ্ৰসাদৰ উদ্যোগত স্থাপিত আগৰৱালা পৰিয়ালৰ স্বদেশী ষ্ট'ৰৰ বাৰাণ্ডাত বহি যঁতৰত সূতা কাটিছিল।
মহাত্মা গান্ধীয়ে প্ৰথম অসম ভ্ৰমণৰ জৰিয়তে অসমৰ পৰা স্বৰাজ পুঁজিলৈ 3,90,000 টকা সংগ্ৰহ কৰিছিল। অসহযোগ আন্দোলনৰ কাৰ্যসূচীস্বৰূপে তেওঁ তেজপুৰ, নগাঁও, যোৰহাট, ডিব্ৰুগড়, শিলচৰ, চিলেট আদি ঠাইসমূহ পৰিভ্ৰমণ কৰি মহাত্মা গান্ধী কলিকতা অভিমুখে যাত্ৰা কৰিছিল। আৰু তেওঁ য়ং ইণ্ডিয়া কাকতত 1921 চনৰ 1 ছেপ্টেম্বৰত প্ৰথমবাৰ অসম ভ্ৰমণৰ অভিজ্ঞতাৰে লাভলী আছাম শীৰ্ষক এটা প্ৰবন্ধ লিখিছিল। আৰু এই প্ৰবন্ধটো তেওঁ অসমৰ বয়নশিল্প দেখি, অসমৰ মহিলাসকলে তাঁত বোৱাৰ প্ৰৱণতাটো দেখি তেওঁ অসমৰ মহিলাসকলক প্ৰশংসা কৰি একলম লিখিছিলে। আৰু তাত তেওঁ অসমৰ তিৰোতাই কাপোৰত ফুল বাচি পৰীৰ কাহিনী তুলিব পাৰে বুলি তেওঁ প্ৰশংসা কৰিছিলে। এইবাৰ আহোঁ মহাত্মা গান্ধীৰ দ্বিতীয়টো অসম ভ্ৰমণলৈ। 1926 চনৰ 26 পৰা 28 ডিচেম্বৰত পাণ্ডুত অনুষ্ঠিত হৈছিল জাতীয় কংগ্ৰেছৰ 41তম অধিৱেশন আৰু সভাপতি আছিল শ্ৰীনিবাস আয়েংগাৰ। উক্ত অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ মহাত্মা গান্ধী দ্বিতীয়বাৰ অসম ভ্ৰমণলৈ আহিছিল। আৰু পাণ্ডু কংগ্ৰেছ অসমৰ ৰাজনৈতিক ইতিহাসৰ এক স্মৰণীয় ঘটনা। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা 1926 পাণ্ডুৰ জাতীয় কংগ্ৰেছ অধিৱেশনখন অতি গুৰুত্বপূৰ্ণ। অসমৰ যিকোনো পৰীক্ষাত এই বিষয়টোৰ পৰা প্ৰশ্ন অহাৰ যথেষ্ট সম্ভাৱনা থাকে। আৰু উল্লেখ কৰিব লাগিব দেশপ্ৰাণ চন্দ্ৰনাথ শৰ্মাই অধিৱেশনস্থলীৰ মণ্ডপ, প্ৰৱেশদ্বাৰ আৰু অতিথি চৰাসমূহ সাদী কাপোৰ, খেৰ, বাঁহ আদিৰে নিৰ্মাণ কৰোৱাইছিল। আৰু অতিথি যিটো মূল গৃহ আছিলে, গৃহটোৰ নাম দিয়া হৈছিলে চিত্তৰঞ্জনপুৰ। আৰু মণ্ডপৰ সিংহদুৱাৰৰ নাম ৰখা হৈছিলে স্বৰাজদ্বাৰ। প্ৰদৰ্শনীস্থলীৰ নাম দিয়া হৈছিল পাণ্ডৱ নগৰ। আৰু পশ্চিমৰ দুৱাৰৰ নাম দিয়া হৈছিলে গান্ধী দুৱাৰ। আৰু দক্ষিণৰ যিখন দুৱাৰ আছিলে তাৰ নাম দিয়া হৈছিলে আনচাৰী দুৱাৰ। আৰু উক্ত অধিৱেশনত অংশগ্ৰহণ কৰাসকলৰ ভিতৰত বিখ্যাত যিসকল ব্যক্তি আছিল তেওঁলোক হ'ল মতিলাল নেহেৰু, সৰোজিনী নাইডু, মিষ্টাৰ হানিমেন, আলী ভাতৃদ্বয়, কস্তুৰবা গান্ধী, পদ্মজা নাইডু, মীৰাবেন, CF এণ্ডোছ যিগৰাকীক মহাত্মা গান্ধীয়ে দীনবন্ধু বুলি আখ্যা দিছিলে, CF এণ্ডোছ আছিলে। আৰু পাণ্ডু জাতীয় কংগ্ৰেছ অধিৱেশন অসমৰ নাৰী জাগৰণৰ পথ প্ৰদৰ্শক বুলি ক'ব লাগিব। যিহেতু পাণ্ডু অধিৱেশনে অসমীয়া নাৰীৰ স্বকীয়তা, স্বনিৰ্ভৰশীলতা, কৰ্মপটুতা, স্বভাৱসুলভ স্বৰাজী সংস্কৃতি সৰ্বভাৰতীয় পৰ্যায়ত পৰিচয় কৰাই দিছিল। লগতে পৰিচয় কৰাই দিছিল অসমৰ আপুৰুগীয়া আৰু জাউতিযুগীয়া বস্ত্ৰ সংস্কৃতিক। উক্ত অধিৱেশনত 750জন কংগ্ৰেছ স্বেচ্ছাসেৱকৰ ভিতৰত 25গৰাকী মহিলা আছিল। আৰু এই মহিলাসকলে মুগা সাজপাৰ পৰিধান কৰি আলহী অতিথিক স্বাগতম জনাইছিল। চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে মূল প্ৰৱেশদ্বাৰত ৰৈ মূল মণ্ডপৰ কাম তদাৰক কৰিছিল। এই অধিৱেশনতে মহাত্মা গান্ধীৰ প্ৰথম দৰ্শন লাভ কৰিছিল পুষ্পলতা দাসে। উল্লেখযোগ্য যে উক্ত অধিৱেশনত সমবেত সংগীত দলৰ গায়িকা আছিল পুষ্পলতা দাস, যিগৰাকী পিছলৈ অসমৰ এগৰাকী বিখ্যাত ৰাজনৈতিক নেত্ৰী হৈছিলে। অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰীৰ ৰচিত আজি বন্দুকী চন্দেৰী সমাগত বিৰাট নৰনাৰায়ণৰ ৰূপগীতি প্ৰথম দিনাৰ উদ্বোধনী অনুষ্ঠান আৰু কাৰ কি আবাহন দ্বিতীয় দিনাৰ উদ্বোধনী অনুষ্ঠানত পৰিৱেশন কৰা হৈছিল। পাণ্ডু কংগ্ৰেছ মহাসভাৰ অন্তত 31 ডিচেম্বৰত পাণ্ডৱনগৰ মণ্ডপতে গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীৰ পৌৰোহিত্যত অসম সংৰক্ষণী সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল। পিছলৈ এই সভা অসম জাতীয় মহাসভালৈ পৰিণত হয়। সভাৰ মুখপত্ৰ ডেকা অসম মহাত্মা গান্ধী য়ং ইণ্ডিয়াৰ আৰ্হিত প্ৰকাশ কৰিছিল অম্বিকাগিৰি ৰায়চৌধুৰীয়ে। এইবাৰ আহোঁ তৃতীয়টো অসম ভ্ৰমণলৈ। অস্পৃশ্য নিবাৰণৰ অৰ্থে মহাত্মা গান্ধী তৃতীয়বাৰ 1936 চনৰ 10 এপ্ৰিলত অসমলৈ আহিছিল। তেওঁ গোলকগঞ্জৰ ৰেল ষ্টেচনত অসমত আহি পদাৰ্পণ কৰিছিলে। উক্ত হৰিজন সফৰলৈ আহোঁতে মহাত্মাই অসমৰ ধুবুৰী, বৰপেটা, তেজপুৰ, নগাঁও, গোলাঘাট, শিৱসাগৰ, ডিব্ৰুগড় আৰু তিনিচুকীয়া আদি ঠাইলৈ গৈছিল। 1936 চনৰ 11 এপ্ৰিলত মহাত্মাই হৰিজন বিষয়ক অসমত প্ৰথমখন বৈঠকত অংশগ্ৰহণ কৰিছিল, তেতিয়াৰ গোৱালপাৰা জিলাৰ ৰূপহীত। উক্ত ভ্ৰমণৰ উদ্দেশ্য আছিল অস্পৃশ্য নিবাৰণ আৰু হৰিজনৰ কল্যাণৰ কাৰণে পুঁজি সংগ্ৰহ কৰা। হৰিজনৰ কাৰণে গান্ধীয়ে ব্ৰহ্মপুত্ৰ উপত্যকাৰ পৰা 19,000 আৰু 2,000 টকাৰ মূল্যৰ অলংকাৰ লাভ কৰিছিল। 1 মে'ত অস্পৃশ্য নিবাৰণৰ অৰ্থে যোৰহাটলৈ আহোঁতে মহাত্মাই কংগ্ৰেছ নেতা কৃষ্ণনাথ শৰ্মাৰ ব্যক্তিগত উপাসনা গৃহটো অৰ্থাৎ নামঘৰটো হৰিজনসকলৰ বাবে মুকলি কৰি দিছিল।
ভাৰতবৰ্ষত নিজৰ ব্যক্তিগত উপাসনা গৃহ হৰিজনৰ কাৰণে মুকলি কৰি দিয়া এইটোৱে আছিল প্ৰথমটো ঘটনা। যিহেতু অসমত ইমান অস্পৃশ্য ভাৱ অসমত তেনেকুৱা বিশেষ নাছিল। উপাসনা গৃহটো মুকলি কৰাত আগভাগ লৈছিল তেওঁৰ পত্নী স্বৰ্ণলতা দেৱীয়ে। হৰিজনৰ কামত সমৰ্পিত আৰু ত্যাগৰ মনোভাৱৰ বাবে মহাত্মা গান্ধীয়ে স্বৰ্ণলতা দেৱীক কস্তুৰবা অফ আছাম বুলি আখ্যা দিছিল। এই ভ্ৰমণত তেওঁ তেজপুৰস্থিত ছাত্ৰ সমাজৰ দ্বাৰা শান্তিপুৰ নামে ঠাইত স্থাপন কৰা অসম সেৱা আশ্ৰম নামৰ হৰিজন আশ্ৰমখন পৰিদৰ্শন কৰিছিল। তেজপুৰৰ পৰমানন্দ আগৰৱালাই হৰিজনৰ কামৰ নিমিত্তে তেখেতৰ স্বৰ্গীয় সহধৰ্মিনী কিৰণময়ী আগৰৱালাৰ হৈ সোণৰ হাৰ মহাত্মাক উপহাৰ দিছিল। যিহেতু 1921 চনত মহাত্মা গান্ধী প্ৰথম অসমলৈ আহোঁতে তেজপুৰৰ শিপিনী সংঘলৈ গৈছিলে, আৰু এইবাৰ 1936 চনত যেতিয়া অসমলৈ আহিছিল ইতিমধ্যে কিৰণময়ী আগৰৱালাৰ মৃত্যু হৈছিলে। এইবাৰ আগবাঢ়িছোঁ মহাত্মা গান্ধীৰ শেষৰটো অৰ্থাৎ চতুৰ্থটো অসম ভ্ৰমণৰ বিষয়ে চমু আভাস দিবলৈ। 1944 চনৰ 22 ফেব্ৰুৱাৰীত সক্ৰিয় কংগ্ৰেছ কৰ্মী তথা মহাত্মাৰ পত্নী কস্তুৰবা গান্ধী আগাখান পেলেচত বন্দী অৱস্থাত মৃত্যু হয়। এছাম কংগ্ৰেছ কৰ্মীয়ে কস্তুৰবাৰ স্মৃতিত মহিলা আৰু শিশু কল্যাণৰ বাবে কাম কৰিবলৈ কস্তুৰবা গান্ধী নামেৰে এটি পুঁজি গঠনৰ সিদ্ধান্ত লৈছিল। তাৰ ফলস্বৰূপে সৰোজিনী নাইডু দৃঢ় প্ৰচেষ্টাত ইন্দোৰ চহৰত 1945 চনত ডিচেম্বৰত কস্তুৰবা গান্ধী ৰাষ্ট্ৰীয় স্মাৰক নিধি চমুকৈ KMGMT উদ্বোধন কৰা হয়। আৰু অসমত কস্তুৰবা গান্ধী স্মাৰক নিধি স্থাপন আৰু পুঁজি সংগ্ৰহৰ বাবে শেষৰবাৰলৈ মহাত্মা গান্ধীয়ে অসম ভ্ৰমণ কৰিছিল 1946 চনৰ 9 জানুৱাৰীত। সেই দিনটোত মহাত্মা গান্ধীয়ে গুৱাহাটীৰ শৰণীয়া পাহাৰত গ্ৰাম সেৱিকা বিদ্যালয় উদ্বোধন কৰি অসমত আনুষ্ঠানিকভাৱে কস্তুৰবা ট্ৰাষ্টৰ কাম আৰম্ভ কৰে। দেশৰ 22টা শাখাৰ ভিতৰত শৰণীয়া পাহাৰৰ ট্ৰাষ্টটোৱেই হ'ল মহাত্মা গান্ধীৰ দ্বাৰা মুকলি কৰা একমাত্ৰ শাখা। অসমত কস্তুৰবা স্মাৰক নিধি স্থাপন আৰু পুঁজি সংগ্ৰহৰ কাম কৰিছিল অমৰপ্ৰভা দাসে। তেখেত বিশিষ্ট গান্ধীবাদী নেত্ৰী আছিল। মহাত্মাই চতুৰ্থটো অসম ভ্ৰমণৰ কাৰ্যসূচীত গুৱাহাটী, শুৱালকুছি, গোৱালপাৰা, ধুবুৰী আদি ঠাইলৈ গৈ কস্তুৰবা স্মাৰক পুঁজিৰ বাবে সৰ্বমুঠ 1,44,053 টকা সংগ্ৰহ কৰিছিল। অমৰপ্ৰভা দাস আৰু গোপীনাথ বৰদলৈৰ একনিষ্ঠ প্ৰচেষ্টাত মহাত্মা গান্ধীৰ উক্ত চাৰিওটা ভ্ৰমণে অসমৰ জাতীয় জীৱনত, অসমৰ ৰাজনৈতিক জীৱনত, লগতে অসমৰ নাৰী সমাজৰ মাজত ভিন্নমুখী নৱজাগৰণ সৃষ্টি কৰাত সফল হৈছিল আৰু তাৰ সুদূৰ প্ৰসাৰী প্ৰভাৱে অসমৰ নাৰী সমাজক চিৰদিন উদ্বুদ্ধ কৰি থাকিব। প্ৰিয় ভিউৱাৰ্ছসকল, আজি ভিডিঅ'টোত মহাত্মা গান্ধীৰ চাৰিওটা অসম ভ্ৰমণৰ গোটেই কথাখিনি সামৰি আপোনালোকক যিমানখিনি বস্তু দৰকাৰ হয় শ্বেয়াৰ কৰিবলৈ যত্ন কৰিলোঁ। আৰু আজিৰ বিষয়বস্তুখিনিয়ে যদি আপোনালোকক অলপ হ'লেও উপকৃত কৰে তেন্তে আমাৰ পৰিশ্ৰম সাৰ্থক হোৱা যেন লাগিব। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে চাই থাকিব কুইজিং অসম। প্ৰতিটো ভিডিঅ'তে আমি নতুন নতুন আৰু প্ৰয়োজনীয় ইনফৰমেশ্যন শ্বেয়াৰ কৰোঁ, যিসমূহে আপোনাৰ অনাগত লিখিত পৰীক্ষাত সফলতাৰ বাবে খুবেই দৰকাৰী বুলি বিবেচিত হ'ব পাৰে। আজিৰ ভিডিঅ'ৰ বিষয়বস্তু কেনে পালে জনাবচোন। পুনৰ অন্য এটা নতুন ভিডিঅ'ত লগ পাম। ধন্যবাদ।